প্রাক্তন কংগ্রেসী মন্ত্রী নজরুল ইসলামৰ আমলত বৃহৎ দুর্নীতি। খাদ্য আর অসামরিক যোগানত 2011-16 বর্ষত 268 কোটি লুণ্ঠন। কেলেঙ্কারিক লৈ উচ্চ ন্যায়ালয়ত দাখিল PIL। উচ্চ ন্যায়ালয়ৰ মজিয়াত উন্মোচন হৈছে তদানীন্তন কংগ্রেস সরকারৰ আমলত খাদ্য আর অসামরিক যোগান বিভাগত সংঘটিত হওয়া বৃহৎ কেলেঙ্কারি। এই সময়ছোৱাত বিভাগটোৰ প্ৰতিটো আঁচনিতে লুণ্ঠন বিষয়া কৰ্মচাৰী আৰু ঠিকাদাৰৰ কেগৰ ৰিপৰ্ট আৰু RTI যোগে লাভ কৰা তথ্যৰ আলমত ন্যায়ালয়ত দাখিল কৰা এই PIL-ত উন্মোচিত হৈছে মুখ্যমন্ত্ৰীৰ অন্ন সুৰক্ষা আঁচনি, মুখ্যমন্ত্ৰীৰ সমবায় সবলীকৰণ যোজনা, ৰন্ধনজ্যোতি আঁচনিৰ লগতে ভুৱা ৰেচন কাৰ্ড বিতৰণৰ নামত বৃহৎ কেলেংকাৰী। ফাইনেন্সিয়েল ইয়াৰ যিটো আছিলে 1/1/2011 পৰা 31/7/2012লৈকে তাতে 12.48 কোটি টকা, য'ত নেকি আপোনাৰ মুখ্যমন্ত্ৰী অন্ন সুৰক্ষা যোজনা ইনভল্ভ হৈ আছে। আকৌ 1/8/2012 পৰা 31/12/2013লৈকে 8.45 কৰ'ড, য'ত আপোনাৰ ৰন্ধনজ্যোতি স্কীম ইনভল্ভ হৈ আছে। কেগৰ ৰিপৰ্টতো আপোনাৰ এনেকৈ মানে ডিটেইল কৰাপশ্যনছখিনি আপোনাৰ মানে জলজল পটপটকৈ ফুটি উঠিছে। মন কৰিবলগীয়া যে বিভাগটোৰ এই কেলেংকাৰী সন্দৰ্ভত গঠন কৰা হৈছিল ন্যায়াধীশ PG আগৰৱালৰ তদন্ত আয়োগ। তদন্ত আয়োগে ৰাজ্য চৰকাৰৰ ওচৰত দাখিল কৰা প্ৰতিবেদনত স্পষ্টকৈ উল্লেখ আছে যে কেলেংকাৰীত জড়িত হৈ আছে চৰকাৰী বিষয়া আৰু কৰ্মচাৰী, কিন্তু আজিলৈ কাৰ্যকৰী নহল তদন্ত আয়োগৰ পৰামৰ্শ। একৰ্ডিংলি এই কমিশ্যনটোৱে আপোনাৰ যোৱা 31 অগষ্ট 2020 এটা ডিটেইল ৰিপৰ্ট আপোনাৰ গভমেণ্টত জমা দিলে, আৰু কমিশ্যনৰ ডিটেইল ফাইণ্ডিং হ'ল যে প্ৰত্যেকটো স্কীমৰ আণ্ডাৰতে কমিশ্যনে ফাইণ্ডিংছ দিছে যে ইয়াতে যথেষ্টখিনি কৰাপশ্যন হৈছে আপোনাৰ, আৰু এই কৰাপশ্যনৰ কাৰণে ডিপাৰ্টমেণ্টে একশ্যন ল'ব লাগে। বিয়াকুম কেলেংকাৰীটোৰ সন্দৰ্ভত যোৱা বিভাগক 3 সপ্তাহৰ ভিতৰত শপতনামা দাখিলৰ নিৰ্দেশ উচ্চ ন্যায়ালয়ৰ। ভিডিঅ' জাৰ্নেলিষ্ট হিমাংশুৰ সহযোগত নীলকমল কলিতা, ৰিপৰ্ট, প্ৰাগ নিউজ।